হাই ৱে'লকম বেক টু মাই চেনেল আজিৰ এই নোৱাৰা ভিডিঅ'ৰে আপোনালোক সমস্ত স্বাগত জনাওঁ আছোঁ আজি আমি এই কুৰ্ৰ ষ্টিচিং শিকিবা যি মানে লাইভ ক্লাছ জইন কৰি পাৰি নহয় বা যি মানে এই ড্ৰেছৰ কটাই দেখি নাথাকে সেই মই মই এই ভিডিঅ'ৰ ডিছক্ৰিপশন লিংক দিদেৱি আপোনাক যাইকি সেই ড্ৰেছ কটিংৰ ভিডিঅ'টাই দেখি পাৰিব তে আচন্তু আজিৰ ভিডিঅ'টি আমি আৰম্ভ কৰা এই বেগ ৱাট আৰু ফ্ৰণ্ট ৱাট আমাৰ দুইটা অঁ তো প্রথমে আমি আমার যে নেক্র সেপ দিয়ে সেই অনুসারে আমি এটি গোটে পটি বাহার করে যদি আমি চাইবা এমি বাহার করে পাব পটি নলে আমি আমি বেকরে যেমন ক্রস পটি লগুলো সেমি আমি ক্রস পটি করে পারা তো এটি কন করি যে আমার ব্যা সাইডে আন্ট সাইডে যে নেক্র সেপ দিয়ে আমি কটিং করে সেই কপড়া রক্ষি মার্কিং করে নিলি তাপরে মার্কিং তল আড়ুক পাখা পাখি গোটে অধিক দেড় ইঞ্চ ভিতরে এইভাবে অধিক রক্ষি তা এটি কটিং করে

এইটাক আমি কটিং কৰি নাই এক্সট্ৰা মাৰ্জিনাক কটিং কৰিব তাৰপৰা ভিতৰত পুনি আমি কট কৰি তাপেৰে এই নেকি পাইপিং লগাই এইটাৰ ফ্ৰণ্ট পাৰ্টে পাইপিং ল'ও ফ্ৰণ্ট পাৰ্টাক না এই মই ডৰিবা পাইপিং লগৈছে যোনটো আমাৰ ৰেডমেড পাইপিং তই পাইপিং লাগেপাই আমি এতিয়া চিংল ফুট ইউজ কৰোঁ তাপেৰে আমি দেখা পাইপিং ক'ভলীয়া ৰখিবা ন দেখন্তু এই ভৰিয়া ৰখিব পিং চাইডা ডৰি চাইডা ভিতৰৰ সাইড কু ৰ কপডা সাইডটাই সপড সাইড কু এই ভা ৰখিকি আমি যদি চাহ বা আমাৰ সমান ভাৱেৰে মাৰ্জিন মানে যেমি চিলেই হ'ব সেইবাবে আমি হাফ ইঞ্চৰে এমি গোটেই মাৰ্কিং আমি কৰি পাৰিবা তবে পাইপিং ষ্টিচ কৰা আমাৰ যি ডৰিটা লাগি যায় পূৰা চাইড সেইডা আমি চিলাই কৰা জমা বি স্পিড কৰিবানি যেমতিক চিলেইটা আমাৰ হ'ল ডৰি উপৰ নচঢ়ে বুৰা আমাৰ হাফ ইঞ্চ মাৰ্জিন বা তিনি চুত মাৰ্জিন যেতিয়া আমাৰ মাৰ্জিন ৰখি থাকিব সেই মাৰ্জিন হিচাপে আমি পূৰা ৰাউণ্ড হিচাপে গোটেই চিলাই নিযা পাইপিং কু দেখোন পূৰা ৰাউণ্ড ভাৱে নিযা এই আমি নজৰ ৰখিব বেছি টানিবানি পূৰা হালকা হাতৰে এই লগাই য' জাগে আমাৰ ৰাউণ্ড চেপ অাগ জছ কেবল টিকেট টানিব নহ'লে পূৰা হালকা হাতৰে চিলাই কৰিব নহ'লে ক' হ'ব যদি আমি টাণিকি এইপিং কগাইদেৱা আমাৰ নেক সাইড ৰে ক'ত ফুলিকি কপডা জমা হৈ ৰহিব ফিচিং ভাৱেৰে আমাৰ কপডাটা বসকি ৰবিব নে যদি আমি বেছি পাইপিং কাণি নিজে তাক নেক্ৰে পাইপিং লাগি গ'ল আমি যি পাটি কটিং কৰিলে তাক আমি ক'ভা ৰখিবা না দেখুন এই সিধা সাইটা যেটা আমার পটির সিধা সাইটা সেটা অল্টা সাইড এমনি রাখা মানে আমনা সামনা দিটা সিধা সাইড রহিলা তা উপরে আমি রাখা আমার মার্জিন যেমি তিন সুৎ বা হাফ ইঞ্চ এইভাবে সামান ভাবে রাখি পরে যেমি আমি এই পাইপ সাইড সাইড্রে সিলাই করে সেম প্রোসেসে আমি সেই পাইপ সাইড সাইড্রে সিলাই আন তো তা পূর্ণ দেখুন এটি যে আমার পাইপিন সহ সিলাই হব সেপটে ছাড়ি কি বাহার সাইটা কম করলে এমনি গোটে ফোল্ড করি এটি সিলাই নিয়ে যাও যদি আমি এইবাৰ ফল্ড নকৰিবা আমাৰ কমপ্লিট হৈচাৰপৰা আমি এইটো ক'ম কৰিব হাতৰ ভিতৰৰ পটক ফল কৰিমিং কৰি পাৰিবা যোনটো আপোনাক ইজি লাগিব আপোনাৰ সেইবাবে তাৰপৰা দেখোন এইটো ৰখিকি আমি ক' কৰিবা ন পূৰা পাইপিং চাইড চাইডে যেমি ফাষ্ট চিলাই কৰিলে সেইবিলাক পূৰা পাইপিং পূৰা চাইড্ৰে যদি আমি পাইপিন ছাড়িয়ে পটিটা লগাইনবাব যেতবেল্টি করা সেতু কম হব না আমার জনা পড়িযুব যে আমার পাইপিন বহু দূরের আমার পটিটা টিজ হয়েছে ফিনি ভালোভাবে দেখা যাবি তো পরে ভিতর সাইড রোট ছোট এমনি যে আগে আমার রউন্ড অইভাবে আমি ছোট ছোট কট লগাইবা দেখুন ভিতর সাইডকে এমনি টোটালটা ফোল্ড করে নিয়ে

দেখোন এই ষ্টিচ কৰিব চ'ল্ডৰ গুড়া সবগুক আমি ডবল ষ্টিচ এই ভাল ভাৱে ক্লক কৰি নাই যাবা গোটেই হৈ গ'ল দেন আমি আাইডে বি চিলাই কৰি যাবা চ'ল্ডৰ জইণ্ট হৈগেল এব আমি এইভু ৰেডি ত স্লিপছৰে মই এইপিং লগাইবি আমাৰ চিলাই মাৰ্জিন আমি গোটেই ইঞ্চ ৰখি তল সাইড্ৰে ত গোটেই ইঞ্চ উপৰক আমি এই ৰখি নেবা গোটেই হ্ৱাইট যোন আমাৰ ষ্টাৰ্ট হ'ল সেই জাগে এই গোটেই ইঞ্চ হ'ব সেই জাগে ৰখিকি আমি এইপিং কুপৰ সাইড কু ডু ৰখা তল সাইড কু কপডা কুখিবা এমি ভাৱে ৰখি চাৰি গোটেই পূৰা পাইপিং সাইড চাইডে ডৰি চাইড চাইডে আমি সিধাৰে গোটেই ষ্টিচ কৰি নাই যোৱা এমি হেৰি তাৰপৰা তল চাইড বলকা কপডা থাকিল ওপৰত আকৌ ফল্ড কৰি পুনি গোটেই চিলাইন নে যাবা এমি এব আমি কম কৰিবা এইটা পূৰা আমি তল আমি ফল কৰি না তমি যদি আমি পাইপিং লাগে বেক সাইড্ৰ আমাৰ পাইপিংৰ যি কপডাটা ৰছে আমাৰ দেখা যাব নেকি সেইটো হাইড হৈ যাব এমি হৈচাৰপৰা আমি কণ কৰিবা নক স্লিভটো এমি মাজিৰ আগ ফ'ল্ড কৰি ৰখি না জানিদে আমি কেক চাইডৰে লাগিব কে্ৰণ্ট চাইড্ৰে লাগিব সমান ভাৱেৰে দেখোন দুইটাক ৰখি নে দুইটা যাক এব আমাৰ অপ'জিট ৰ ଆମ୍ନା ସାମ୍ନା ହେଇକି ରହିଲା ଏବେ ଆମକୁ ଜାଣିବାକୁ ସୁବିଧା ହେଲା କେଉଁ ଜାଗାରେ ଆମେ କେଉଁଟା ଲଗାଇବା ଦେଖୁ ସ୍ଲିଭସ୍ର ମଝି ଆଉ ଆମ କାନ୍ଦ ଜଏଣ୍ଟର ମଝିକୁ ସମାନ ଭାବରେ ଏମିତି ରଖିବା ତା'ପରେ ଆମର ହାଫ୍ ଇଞ୍ଚ ମାର୍ଜିନ୍ ତ ହାଫ୍ ଇଞ୍ଚ ମାର୍ଜିନ୍ ହିସାବରେ ଆମେ ସିଲେଇ କରିନେବା ମଝିରୁ ହିଁ ସିଲେଇ ଆରମ୍ଭ କରିବା ଆଉ ଗୋଟେ ସାଇଡ଼କୁ ଦେନ୍ ଆଉ ପୁଣି ମଝିରୁ ଆରମ୍ଭ କରି ଆର ସାଇଡ଼କୁ ଦେଖନ୍ତୁ ପୁରା ସମାନ ଭାବରେ ହେଲା ଦେନ୍ ଆର ସାଇଡ଼୍ରେ ବି ଏମିତି ସମାନ ଭାବରେ ନେଇଯିବା এইমান হৈগলা তোম প্ৰসে দেইটাক আমি এতিয়া স্লিভছ লগাই নিহিছো এব আমি ফিট মাৰিব ফিট মাৰিব কপডাটো বেক সাইড্কু বুলাই নিগেলি তাৰপৰা দেখা এই কট লগাই ত' কট টু কট আমি মিছাইকি ৰখা এই গোটেই পিন লগৈ নি যা যোনাকি আমাৰ এপৰ্ট চেপট কপডা যিমি নহয় এই লগাই চাৰা পৰে দেখোন উপৰ চাইডটো সমান ধৰি পূৰা সান আছে মানে স্লিভছ জইণ্ট বি সমান অঁ হিপ আমাৰ যোন হিপ লাইন ঠাই হিপ লাইন পৰ্যন্ত আমাৰ পৰফেক্ট অঁ

গোটেই সাইডে যেমি আমি ফিট লাইন পাই মাৰ্ক কলে আছে সাইডেম প্ৰচেছৰে মাৰ্ক কৰিনেই যোৱা তাপেৰে আমি যি চিলাই কৰিবৰু পূৰা চিধাৰে আচাৰ যোন আমাৰ হিপ লাইন হৈছি সেইপিট মাৰি চিলাই এণ্ড কৰা কাংকি নলক আমি সেই চাক ফ'ল্ড কৰিব দেখোন চিলাই নিযুই গোটেই চাইডে যেমিতি কৰিব আগতে সাইড্ৰেমি চেম হিচাপে আমি ফিটিং মাৰিব তো গোটে সাইডটি কেবল আপনার দেখাই দে আপনার সেম প্রোসেস আগুটে করনে যাবে তো দেখুন এমি হয়ে পরে আমি চাক ফোল্ড করে চাক ফোল্ড করার কম করা দিটা যাকে পার্ট অব নিয়ে তো আমি দেখা এত হিপ লাইন মানে চাক ফোল্ড আমার সেতকি

ଦେଖନ୍ତୁ ସବୁଗୁଡ଼ାକୁ ଫୋଲ୍ଡ କରିସାରିଲା ପରେ ଯେଉଁଠି ଯେଉଁଠି ମୋ ଠେ ଲାଗିଲା କପଡ଼ାଟା ଖୋଲିଯାଉଛି ସେମ୍ ସେଇ ଜାଗାରେ ମୁଁ ଏଇଠି ପିନ୍ ଲଗାଇ ନେଇଛି ଚାକ୍ ଫୋଲ୍ଡ କରିବାରେ ବି ଅନ୍ୟ ବହୁତ କିଛି ମେଥଡ଼୍ ଅଛି ଇଜି ପ୍ରୋସେସ୍ରେ ସେଇଟା କେବେ ମୁଁ ଆଉ କେବେ ଅନ୍ୟ ଭିଡ଼ିଓରେ ବତେଇ ନେଇଯିବି ତ ଦେଖନ୍ତୁ ଏଇଭଳି ଆମେ ଗୋଟେ ଗୋଟେ ଷ୍ଟିଚ୍ କରିବା ଆଉ ତଳକୁ ତଳ ଯେମିତି ପିନ୍ ଆସିବ ସେ ପିନ୍ ଗୁଡ଼ାକ ଆମେ ଖଲି ଖଲିକି ନେଇଯିବା এই চিলাক পূৰা আমাৰ আচিব কেতিকি না যেতিকি আমাৰ হিপ লাইন যোন হিপ লাইন পৰ্যন্ত আচাৰ যোন আমাৰ জইণ্ট হৈছিল দেখোন ফিটিং লাইন যোন জইণ্ট হৈছিল সি পৰ্যন্ত আছিকি সেই জাগে আমি দেখোন ক'ভা ৰখিবা এই ভৰি নিডেলটা আমাৰ ভিতৰত ৰ ନିଡ଼ିଲ୍ ଭିତରେ ରହିଲା ପରେ ଏମିତି ଆମେ ବୁଲେଇ ନେଇଯିବା କପଡ଼ାଟାକୁ ଛୁଞ୍ଚି କପଡ଼ା ଭିତରୁ ବାହାର କରିବାନି ଛୁଞ୍ଚି କପଡ଼ା ଭିତରେ ହିଁ ଥିବ ତା'ପରେ ଆମର ଆଉ ଗୋଟେ ସାଇଡ଼ରେ ଯେଉଁଟା ଥିଲା କପଡ଼ା ଆମର ତାକୁ ମଧ୍ୟ ସେମ୍ ଆମେ ଯେତିକି ଚଉଡ଼ାରେ ଫୋଲ୍ଡ କରିଛି ଆର ସାଇଡ଼୍ଟା ଏପଟ ସାଇଡ଼କୁ ବି ଆମେ ସେତିକି ସେମ୍ ସେଇ ଅନୁସାରେ ଆମେ ଫୋଲ୍ଡ କରିବା ଯଦି ଛୋଟ ବଡ଼ କରିଦେବା ତାହେଲେ ଆମର ଗୋଟେ ମୋଟା ଗୋଟେ ପତଳା ଏମିତି ଦେଖାଯିବ ତା'ପରେ ଦେଖନ୍ତୁ ସମାନ ଭାବରେ ନେଇଆସିଲେ ସିଲେଇ ପୁଣି ଆମର ଛୁଞ୍ଚି ସେମିତି କପଡ଼ା ଭିତରେ ରହିଲା ତା'ପରେ ପୁଣି ସେଟାକୁ ସିଧାରେ ଏମିତି ତଳକୁ ନେଇ ଆସିବା এইটো যদি আমি চাহ আমি সাইডে মানে আমি এইমি এই সাইড্ৰে কলে আছে ৰড কু ফকি সপট্ৰমু চিলাই কলে চলে তুমি মই সপটে কৰিনি বেলেগ এমি গোটেই চিলাই কলেহি মতে পৰফেক্ট লাগুজি দেখোন পূৰা তল পৰ্যন্ত আচাৰ

এই তলপট ফলটাই আমাৰ যেতিয়া আমাৰ সাইড স্লিট আমি ফ'ল্ড কৰিছে সেই অনুসাৰে যদি আমি ফ'ল্ড কৰিবা ত'লে আমাৰ দেখিব ঠিক লাগে যদি আমি তলপা বেছি মোটা কৰি দবা ত' চিলাই গুড়া টিকে অলগা টাইপৰ জনা পাৰিব সাইডা অধিক সৰু থলপটা বেছি মোটা থাকিম দেখি আপোনাৰ চিলাই কৰি নেবে আমাৰ চিলাই মাৰ্জিন যিহেতু দেড় ইঞ্চ অঁ চাইড স্লিট বি আমাৰ যেতিয়া মোটা হ'ব তল ঘেৰ আমাৰ সেইকি মোটাৰে চিলাই যাব তেতিয়া ট'টালো এই কম্প্লিট কৰি নে চিলাই তো আশা করি আজ ভিডিওটি ভালো লাগি পুঁ দেখব নয়া রে জয় জগন্নাথ